সেই সময়ত আমি অরুণোদয় আসনি আরম্ভ কৰিছিলোঁ 830 টকা প্ৰতি মাহত আমি অরুণোদয় দিছিল তেতিয়া কংগ্ৰেছৰ মানুহবিলাকে কৈছিল যে ইলেকশন অহাৰ কাৰণে অরুণোদয় দিছে ইলেকশনৰ পিছত অরুণোদয় বন্ধ হৈ যাব আজি তো অরুণোদয় বন্ধ নহলে 830 টকাৰ প্ৰায় 1000 হল 1000 প্ৰায় 1250 হল আৰু এইবাৰ আমি অরুণোদয় 1400 টকালৈকে আমি আগবঢ়াই লৈ যাবলৈ আমি সিদ্ধান্ত লৈছো যেতিয়া প্ৰথমবাৰ অরুণোদয় আহিলে আমি 19 লাখ মানুহক আমি অরুণোদয় দিবলৈ সক্ষম হৈছিল এইবাৰ আমি আৰু এতিয়া আপোনালোকৰ এফিডেফিট বনাই আছো আৰু আমি 19 লাখৰ লগত আৰু 8 লাখ ফেমিলিক আমি দুই এদিনৰ ভিতৰতে নতুনকৈ অরুণোদয় দিম আৰু তাৰ পিছত আকৌ নতুনকৈ আমি 7 লাখ পৰিয়ালক আকৌ আমি অরুণোদয় আঁচনি আমি দিম আমাৰ আই মাতৃসকলক আমি অরুণোদয় আঁচনি দিম 35 লাখ পৰিয়ালক অরুণোদয় আঁচনি দিয়াৰ মোৰ মনত ইচ্ছা আছে তাৰ লগে লগে আজি 1250 কালি 1400 পৰহি 1600 চৌথা দিনা 1800 এনেকে অরুণোদয় বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আপোনালোকে চিন্তা কৰক যদি আমি 27 লাখ মানুহক যদি অরুণোদয় দিওঁ আৰু মাহত যদি 1400 টকা আমি দিওঁ আমাক 4800 কোটি টকা আমাক বছৰত লাগিব এই 4800 কোটি টকা আমাক কোনে দিছে মই যোৱাকালিও এখন মিটিঙত কৈছিলোঁ যে চন্দ্ৰৰ পোহৰ নাথাকে ৰাতি যেতিয়া আকাশত আমি চন্দ্ৰটো দেখো আমাৰ লাগে চন্দ্ৰটো জিলিকি আছে কিন্তু সূৰ্যৰ পোহৰ পালেহে চন্দ্ৰ জিলিকি থাকে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিল্লীত আছে কাৰণে আজি আমি ৰাইজৰ কামবিলাক কৰিব পাৰিছো যি ধৰণে আমি ইলেকশ্যনত প্ৰতিশ্ৰুতি দিছিলো সেই ধৰণে আজি আমি কামবিলাক আগুৱাই লৈ যাব পাৰিছো সদলে সেই সময়ত আমি অরুণোদয় আঁচনি আৰম্ভ কৰিছিলো 830 টকা প্ৰতি মাহত আমি অরুণোদয় দিছিলো তেতিয়া কংগ্ৰেছৰ মানুহবিলাকে কৈছিল যে ইলেকশ্যন অহাৰ কাৰণে অরুণোদয় দিছে ইলেকশ্যনৰ পিছত অরুণোদয় বন্ধ হৈ যাব আজি তো অরুণোদয় বন্ধ নহলে 830 টকাৰ প্ৰায় 1000 হল 1000 প্ৰায় 1250 হল আৰু এইবাৰ আমি অরুণোদয় 1400 টকালৈকে আমি আগবঢ়াই লৈ যাবলৈ আমি সিদ্ধান্ত লৈছো যেতিয়া প্ৰথমবাৰ অরুণোদয় আহিলে আমি 19 লাখ মানুহক আমি অরুণোদয় দিবলৈ সক্ষম হৈছিল এইবাৰ আমি আৰু এতিয়া আপোনালোকৰ এফিডেফিট বনাই আছো আৰু আমি 19 লাখৰ লগত আৰু 8 লাখ ফেমিলিক আমি দুই এদিনৰ ভিতৰতে নতুনকৈ অরুণোদয় দিম আৰু তাৰ পিছত আকৌ নতুনকৈ আমি 7 লাখ পৰিয়ালক আকৌ আমি অরুণোদয় আঁচনি আমি দিম আমাৰ আই মাতৃসকলক আমি অরুণোদয় আঁচনি দিম 35 লাখ পৰিয়ালক অরুণোদয় আঁচনি দিয়াৰ মোৰ মনত ইচ্ছা আছে তাৰ লগে লগে আজি 1250 কালি 1400 পৰহি 1600 চৌথা দিনা 1800 এনেকে অরুণোদয় বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া আপোনালোকে চিন্তা কৰক যদি আমি 27 লাখ মানুহক যদি অরুণোদয় দিওঁ আৰু মাহত যদি 1400 টকা আমি দিওঁ আমাক 4800 কোটি টকা আমাক বছৰত লাগিব এই 4800 কোটি টকা আমাক কোনে দিছে মই যোৱাকালিও এখন মিটিঙত কৈছিলোঁ যে চন্দ্ৰৰ পোহৰ নাথাকে ৰাতি যেতিয়া আকাশত আমি চন্দ্ৰটো দেখো আমাৰ লাগে চন্দ্ৰটো জিলিকি আছে কিন্তু সূৰ্যৰ পোহৰ পালেহে চন্দ্ৰ জিলিকি থাকে
आज नरेन्द्र मोदी डांगरिया दिल्ली आसे कारण आज आम राइज कम जी धरने आम इलेक्शन प्रतिश्रुति दीधरणे आज आम कम आगे लाभ पार श्रद्धा।